মানুহে কি বিচাৰে অলপ সময় নষ্ট হ'লে ভিডিঅ'টো চাব, উকিলে বিচাৰে আপুনি ঝামেলাত পৰক, ডক্টৰে বিচাৰে আপুনি অসুস্থ হওক, পুলিচে বিচাৰে আপুনি বেআইনী কাম কৰক, ইলেক্ট্ৰিচিয়ানে বিচাৰে আপোনাৰ ঘৰৰ ৱাইৰিং জ্বলি যাওক, মুচিয়ে বিচাৰে আপোনাৰ নতুন জোতাযোৰ সোনকালে ফাটি যায়, বেংকাৰে বিচাৰে আপুনি টকা লোন লয় ঋণগ্ৰস্ত হওক, প্ৰাইভেট টিচাৰে বিচাৰে আপোনাৰ সন্তান পাঠ্যপুস্তকৰ পৰা কম বুজে, কেৱলমাত্ৰ এজন চোৰে বিচাৰে আপুনি ধনী হওক আৰু মহকত নাক বজাই টোপনি যাওক, এতেকে চোৰে আপোনাৰ প্ৰকৃত বন্ধু প্ৰমাণিত, তিনিটা বস্তুৰ পৰা ওপৰত ভৰসা কৰা ঠিক নহয়, এক নম্বৰ যাৰ দুই নাই দুই ভৰি, তৃতীয় ব্ৰেক নথকা গাড়ী, তৃতীয় ঘৰ এৰা নাৰী, তিনিটা বস্তু এবাৰহে আহে, এক নম্বৰ মাক দেউতা, দুই নম্বৰ সৌন্দৰ্য, তিনি নম্বৰ যৌৱন, তিনিটা বস্তু ঘূৰি নাহে, এক নম্বৰ বন্ধুকৰ বুলি, দুই নম্বৰ কথা, তিনি নম্বৰ ভঙা বিশ্বাস, তিনিটা বস্তুৰ মৃত্যুৰ পিছত উপকাৰত আহে, এক নম্বৰ সুসন্তান, দুই নম্বৰ ভাল কাম, তিনি নম্বৰ দান, তিনিটা বস্তু সন্মান নষ্ট কৰে, এক নম্বৰ চুৰি, দুই নম্বৰ মদ, তিনি নম্বৰ মিছা, তিনিটা বস্তু পিছত ৰাখা, এক নম্বৰ হিংসা, দুই নম্বৰ অভাৱ, তিনি নম্বৰ সন্দেহ, তিনিটা বস্তু সদায় মনত ৰাখা, এক নম্বৰ উপদেশ, দুই নম্বৰ উপকাৰ, তিনি নম্বৰ মৃত্যু, তিনিটা বস্তু সদায় নিয়ন্ত্ৰণত ৰাখা, এক নম্বৰ খং, দুই নম্বৰ লোভ, তিনি নম্বৰ মন, তিনিটা বস্তু অভ্যাস কৰা, এক নম্বৰ সততা, দুই নম্বৰ ভক্তি, তিনি নম্বৰ ভালপোৱা, তিনিটা বস্তুৰ পৰা সদায় দূৰত থকা, এক নম্বৰ মিছা, দুই নম্বৰ অহংকাৰ, তিনি নম্বৰ অবিহাম, তিনিটা বস্তু সদায় ভাবি চিন্তি কৰি ব্যৱহাৰ কৰা, এক নম্বৰ কলম, দুই নম্বৰ কথা, তিনি নম্বৰ কদম, মানুহৰ ইচ্ছাৰ কোনো হেক নাই, নিজৰ সকলো উজাগৰ কৰি দিলেও তেওঁৰ বাবে কম হয়, সেই কাৰোবাক সিমানখিনিয়ে দিয়া উচিত যিমানখিনিয়ে পোৱাৰ যোগ্যতা তেওঁৰ আছে, নিজৰ উন্নতি ইমানেই সময় দিয়া যাতে আনৰ বদনাম কৰাৰ সময়ত তোমাৰ কাষত নাথাকে, যিটো বস্তু পোৱাৰ বাবে তুমি বিশ্বাসী হয় বন্ধ হৈ যোৱা পৰ্যন্ত কান্দিছে, তথাপি সৃষ্টিকৰ্তাই তোমাক সেইটো দিয়াই নাই, তেনেহ'লে তোমাক বুজিব লাগিব সেইটো তোমাৰ বাবে মাৰাত্মক ক্ষতিকাৰক, ভগৱানে কেতিয়াও বেয়াটো নিবিচাৰে, ভগৱানী সন্দেহ উত্তম পৰিকল্পনাকাৰী, হাতৰ আঘাত শৰীৰত লাগে কিন্তু কথাৰ আঘাত মনত লাগে, প্ৰতিটো আঘাতে এটা শিক্ষা দিয়ে, সেই আঘাতে এজন মানুহক সলনি কৰে, সকলোতকৈ ডাঙৰ অন্ধ তেওঁ যিজনে নিজৰ ভুল দেখি নাপায়, সকলোতকৈ ডাঙৰ অশিক্ষিত তেওঁ যিজনে নিজকে সদায় নিৰ্ভুল বুলি ভাবে, আনৰ আচৰণৰ বাবে নিজৰ আভ্যন্তৰীণ শান্তি নষ্ট হ'ব দিয়াটো উচিত নহয়, যিমান দিন মানুহ অহৎ থাকে সিমান দিন সি পৰ্যন্ত তেওঁৰ কোনো শত্ৰু নাথাকে, কিন্তু যিদিনা মানুহ সৎ হয় উঠে সেইদিনাৰ পৰা তেওঁৰ শত্ৰু অভাৱ নঘটে, সৎপথত কাইট বেছি অসৎ পথত বন্ধু বেছি, কোনোবাই দেখি শিকে কোনোবাই ঠেকি শিকে, কিন্তু যিজনে একোতেখিনি শিকে তেওঁৰ দুখ চিৰকাল থাকে, মানুহৰ লগত যিমান মিলিব পাৰিবা সিমানে অভিজ্ঞতা অৰ্জন কৰিব পাৰিবা, হওক সেইটো ভাল বা বেয়া দুটা অভিজ্ঞতাই আপোনাক পৰিপক্ক কৰি তুলিব, ভালপোৱা মানুহজনক ইমান ভালপোৱা দিয়াৰ পিছতো যেতিয়া এৰি গুচি যায় তেতিয়া নিজকে ব্যৰ্থ নাভাবে, ব্যৰ্থতা তেওঁ যিজনে তোমাৰ ভালপোৱা বুজাই নাই, ছোৱালীবোৰে গোপন ল'ৰাবোৰৰ পৰা কি বিচাৰে জানেনে, ছোৱালীবোৰে বিচাৰে ল'ৰাজন তেওঁক সকলোতকৈ বেছি গুৰুত্ব দিয়ক, নিজৰ পৰিয়ালতকৈ বেছি, কিন্তু বেছি ক্ষেত্ৰত এইটো সম্ভৱ নহয়, গোটেই দিনটো অফলাইন থকাৰ পিছত অনলাইন আহি দেখিবা তোমাৰ ইনবক্স খালী, তেতিয়া বুজিবা তোমাৰ আচলতে কোনোই নাই, সময়ৰ লগে লগে প্ৰতিশ্ৰুতি সলনি কৰি নল'বা, সিমানখিনি বিশ্বাস যদি নিজৰ ওপৰত থাকে তেতিয়া আনক কথা দিবা, থেংকছ ফৰ ৱাচিং।